Hey guys, welcome to Rupantar's blog. আজি এই ভিডিঅ'ত আপোনালোকে আনবক্সিং দেখিব ফাষ্টট্ৰেকৰ এটা ৱাটছৰ যোনটো আপোনালোকৰ ট্ৰেন্ডি সিৰিজৰ হয় তো বলক তো এটো হল যোনটো আমি ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলো আজি আহি পাইছে তো এতিয়া আমি প্ৰথমতে আনবক্স কৰো আমাৰ ফাষ্টট্ৰেকৰ ৱাটছটো ৱাটছটো যোনটো আমি খুলিম তাৰ আগত চাও বক্সটা কি আছে এইবিলাক কিবা পেপাৰ ওয়ার্কস এইবিলাক কাম নাই আৰু এতিয়া আমি আনবক্সিং কৰিম আমাৰ ফাষ্টট্ৰেকৰ যোনটো আমি পূজা অফাৰত অলপ কমকে পাইছিলো ইয়াৰ অৰিজিনাল প্ৰাইসটো বৰ্তমান আপোনালোকৰ 2095 দেখাই আছে সো তো আমি ফাৰ্স্ট খুলো তো এটো হল আমাৰ ওয়াটছ আৰু তাৰ ভিতৰত আপোনাৰ এটো প্ৰটেকচনৰ কাৰণে আৰু লগতে আপোনাৰ কিছু ডকুমেন্টেশন যোনবিলাক ইউজাৰ গাইডস তো তাৰ লগতে ফাষ্টট্ৰেকৰ আমি এটো ওয়াৰেন্টি কাৰ্ড পাইছো যদি কিবা প্ৰবলেম থাকে তো তাহাতে ফিক্স কৰি দিব চাগে তো সাইডত ৰাখো এতিয়া আমি মেইন আহো আমাৰ ঘড়ীটোলৈ টাইম সাইম বুকবাও ঠিক আছে তো এটো হল আমাৰ ফাষ্টট্ৰেকৰ ট্ৰেন্ডি সিৰিজৰ ওয়াটছ যোনটো আপোনাৰ প্লাষ্টিক বডিৰ হয় প্লাষ্টিক বডি হিচাপে লুকসটো ধুনিয়াই আৰু আপোনাৰ বডিটো ওয়াটাৰ ৰেজিস্ট্যান্স হয় তো এটো এটা ভ্যালু ফৰ মানি ওয়াটছ হয় ইন মাই অপিনিয়ন তে আপোনালোকৰ যদি পছন্দ হৈছে তে মই ডেসক্ৰিপচনত লিংকটো দি দিম আপুনি তাৰপা এটো ওয়াটছটো পাৰচেজ কৰিব পাৰিব তে আজি ভিডিওটো এখিনিলৈকে আছিল যদি আপোনালোকে ভিডিওটো ভাল পাইছে তে প্লিজ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেন্ট কৰিব ধন্যবাদ वाली जीत भले आ जाए मौत अब हुआ कामयाब ना बचा किसी का खौफ अब शोहरत पाली मैंने दौलत पाली पापा की छाती चौड़ी के सामने टिकेगा कौन अब